हेलो फ्रेंड्स, আজি মই পানীৰ ভাপত সিজোৱা কেক পিঠাৰ ৰেচিপি এটা লৈ আহিছো। কেক পিঠা বুলিয়ে কৈছো কাৰণ পানীৰ ভাপত সিজালেও কিন্তু খাবলৈ কেকৰ দৰেই লাগে। আহকচোন কেনেদৰে বনালো তাকেই দেখুৱাও। প্ৰথমতে ডাঙৰ বাটি এটা লৈ লৈছো। এয়া এবাটি ভাজি লোৱা পিঠাগুৰি। এয়া সৰু বাটিৰে এবাটি চুজি। চুজিখিনিও ভাজি লোৱা চুজিয়ে হয়। এয়া এবাটি ৰুকি লোৱা নাৰিকল। এইখিনি সুগাৰ ফ্ৰী। আপোনালোকে চেনি দিলে চেনিখিনি গ্ৰাইণ্ড কৰি লৈহে দিব। লগতে অকমান নিমখো দি দিলোঁ। এতিয়া গোটেইখিনি সামগ্ৰী ভালদৰে মিক্স কৰি ল'ম। এইখিনিতে ৰিকুৱেষ্ট কৰিছোঁ, ভিডিঅ'টো শেষলৈ চোৱাৰ পাছত যদি ভাল লাগে লাইক কৰিব আৰু যদি বেছি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো প্ৰেছ কৰি ল'ব। তেতিয়া মই ভিডিঅ' আপলোড কৰাৰ লগে লগে প্ৰথমে আপোনালোকে নটিফিকেশ্যন পাই যাব। এয়া মই একাপ কুহুমীয়া গৰম গাখীৰ লৈছোঁ। চুজি দিছোঁ যিহেতু গাখীৰ অলপ বেছিকৈয়ে লাগিব। এই পিঠাটো খুব কম সময়তে বনাব পাৰি। আলহী আহিলে আলহীক বহুৱাই থৈও বনাব পাৰি। ল'ৰা ছোৱালীক বনাই দিলে খাইও ভাল পাব আৰু টিফিনতো দিব পাৰিব। যিহেতু ঘৰত বনোৱা বস্তু হেল্ডিও হয়। অলপ ডাঠ হোৱা যেন লাগিছে, সেয়ে পুনৰ অলপ গাখীৰ দি দিছোঁ। মই গোটেইখিনি গাখীৰে দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে আধা গাখীৰ আৰু আধা পানীও ল'ব পাৰে। কিন্তু অকল গাখীৰেৰে বনালে সোৱাদটো বেছি ভাল হ'ব। বেটাৰটো অলপ পনীয়া কৰিয়ে ৰাখিছোঁ। চুজি দিছোঁ যিহেতু ফুলি উঠিব। এতিয়া এইখিনি 10 মিনিটমানৰ বাবে ঢাকি থ'ম। ষ্টীলৰ এনেকুৱা বাটি সকলোৰে ঘৰত থাকেয়ে। আজি মই এই টিফিন বাটিটোত পিঠাটো বনাম, সেয়ে অকণমান ঘি লগাই লৈছোঁ। এয়া 10 মিনিট পিছত দেখুৱাইছোঁ। বেটাৰটো ধুনীয়াকৈ ফুলি আহিছে। অলপ খিচমিচ ছটিয়াই দিছোঁ। আপোনালোকে যি ড্ৰাই ফ্ৰুটছ দিব বিচাৰে সেয়াই দি ল'ব। খিচমিচখিনি ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া এপেকেট ইনো দি দিম। ইনোখিনি এক্টিভেট হ'বৰ বাবে অকণমান গাখীৰ দি দিছোঁ। এতিয়া ইনোখিনি বেটাৰটোত ভালদৰে মিলাই ল'ম। দেখিছেনে ইনো দিয়াৰ বাবে কিমান ফুলি আহিছে? আপোনালোকে ইনো দিব নিবিচাৰিলে আধা চামুচ বেকিং পাউডাৰ আৰু এচিকুটমান বেকিং ছ'ডা দি ল'ব। ইনো মিহলোৱাৰ পিছত বেটাৰটো থৈ নিদিব। তৎক্ষণাত যি পাত্ৰতে বনাই তাত দি ল'ব। আৰু বেটাৰটো বনাই থাকোঁতে কেৰাহী, কুকাৰ বা চচপেন যিহতে বনাই তাত পানী গৰম হ'বলৈ ৰাখি দিব। মই বেটাৰটো বনাই থাকোঁতেই চচপেনটোত পানী গৰম হ'বলৈ দিছিলোঁ। এতিয়া ষ্টেণ্ড এডাল দি টিফিন বাটিটো বহুৱাই দিলোঁ আৰু 15 মিনিটমানৰ বাবে ঢাকন লগাই দিম। এয়া 15 মিনিট পিছত পিঠাটো ধুনীয়াকৈ ফুলি আহিছে। টুথপিক এডালেৰে চেক কৰি চাইছোঁ। টুথপিকডাল ক্লিন হৈ আহিছে, মানে মোৰ পিঠাটো হৈ গৈছে। অলপ ঠাণ্ডা হোৱাৰ পিছত পিঠাটো উলিয়াই আনিছোঁ। ছাইডটো এইদৰে চুৰিৰে অলপ কাটি দিছোঁ। তেতিয়া ওলাই অহাত সুবিধা হ'ব। এয়া চাওকচোন কিমান ধুনীয়াকৈ ওলাই আহিছে। এয়া দেখিছেনে ইমান ছফ্ট হৈছে। এয়া যে পিঠাগুড়িৰে পানীৰ ভাপত সিজোৱা পিঠা নকলে গমেই নাপাব। খাবলৈ একেবাৰে কেকৰ নিচিনাই লাগে। এতিয়া মই কাটি দেখুৱাইছোঁ। বজাৰৰ পৰা বহুত কিবা কিবি আনি খাই থকাই হয়, কিন্তু ঘৰত বনোৱা বস্তু সকলোৱে একেলগে বহি খোৱাৰ আনন্দই বেলেগ, নহয়নে বাৰু? চাওকচোন কিমান ছফ্ট আৰু জালিদাৰ হৈছে। আপোনালোকেও মোৰ এই পদ্ধতিৰে পিঠাবিধ বনাই খাব আৰু কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মই পিঠাটো কেকৰ নিচিনা সৰু সৰুকৈ কাটি প্লেট এখনত উলিয়াই লৈছোঁ। এয়া পিঠা নে কেক ধৰিব পাৰিছেনে বাৰু? নকলে ধৰিবই নোৱাৰিব। শেষত মোৰ ভিডিঅ' চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ।